এটি এটা বিধি এটো এটা বিধিগত প্ৰক্ৰিয়া কবলৈ গলে আৰু কাৰণ এজন লোকক যেতিয়া চৰকাৰী পদবীধাৰী যিকোনো এজন লোকক বা চৰকাৰী চাকৰিয়ালক যেতিয়া গ্ৰেপ্তাৰ কৰা হয় তাৰ পিছত তেওঁৰ বিৰুদ্ধে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিবলৈ হ'লে বা এই যিটো আদালতত যিটো প্ৰক্ৰিয়াটো আগবঢ়াই নিবলৈ হ'লে চৰকাৰৰ পৰা অনুমতি লোৱাৰ প্ৰয়োজন হয় আৰু যেতিয়া এইকেইজন যিটো 936/2016 নম্বৰৰ গোচৰ এই গোচৰটোত এতিয়ালৈকে প্ৰায় অৰ্ধ শতাধিক চৰকাৰী কৰ্মচাৰী গ্ৰেপ্তাৰ হৈছে সেয়া বিষয়া কৰ্মচাৰী আৰু এই প্ৰতিজনৰ বিৰুদ্ধে SITয়ে হওক ডিব্ৰুগড় আৰক্ষীয়ে হওক বা CIDয়ে হওক তেওঁলোকে তদন্ত চলোৱাৰ সময়ছোৱাত কিন্তু তেওঁলোকে চৰকাৰৰ পৰা অনুমতি বিচাৰিছিল শেহতীয়াকৈ যেতিয়া ঐশ্বৰ্য জীৱন বৰুৱা তেওঁ ওদালগুৰিত এডিশ্যনেল SP হিচাপে আছিল তাৰপিছত তেওঁক ইতিমধ্যে আনি তেওঁৰ তাৎক্ষণিকভাৱে নিশাৰ ভিতৰতে তেওঁক ওদালগুৰিৰ পৰা আটক কৰা হয় আটক কৰি আনি SITয়ে গোচৰটো তদন্তৰ সময়ছোৱাত তেওঁক CIDৰ আনি জেৰা কৰি অৱশেষত তেওঁক জুডিচিয়েল কাষ্টডিলৈ প্ৰেৰণ কৰা হয় কিন্তু সেই সময়ছোৱাতে তেওঁৰ বিৰুদ্ধে বাকী তদন্ত প্ৰক্ৰিয়া আগবঢ়াই লৈ যাবৰ কাৰণে চৰকাৰৰ পৰা অনুমোদন বিচাৰিছিলে SITয়ে সেই অনুমোদন কিছু কাৰণত কিছু বিলম্ব হৈছিল পৰৱৰ্তী পৰ্যায়ত এজন এজনকৈ সেয়া ৰাকেশ দাসেই হওক যিজন ৰাকেশ দাসৰ বিৰুদ্ধে অভিযোগ আছে যে তেওঁক যেতিয়া SITয়ে লিখিবলৈ দিছিল যে এইকেইটা কথা লিখি দিয়া তেওঁ কিন্তু সেই ইংৰাজীত এখন এপ্লিকেশ্যন ভালকৈ লিখিব পৰা নাছিল আৰু সেইগৰাকী ৰাকেশ দাসৰ বিৰুদ্ধেও অভিযোগনামা দাখিলৰ পূৰ্বেই SITয়ে চৰকাৰৰ পৰা অনুমোদন বিচাৰিছিল শ্বাহজাহান চৰকাৰ এগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক আৰু শ্বাহজাহান চৰকাৰৰ বিৰুদ্ধেও তদন্ত চলোৱা হৈছিল গ্ৰেপ্তাৰ কৰা হৈছিল শ্বাহজাহানৰ ইতিমধ্যে বহু বিসংগতি লাভ কৰা গৈছিল গতিকে ইয়াৰ পিছত এইখিনি বিসংগতি পোৱাৰ পিছত যিটো বিধিগত প্ৰক্ৰিয়া মতে তেওঁলোকে আজিৰ পৰা বহুদিন পূৰ্বে চৰকাৰৰ পৰা অনুমতি বিচাৰিছিল SITয়ে কিন্তু চৰকাৰীভাৱে সেই অনুমতি তেওঁলোকে পোৱা নাছিলে আৰু এতিয়াও বাকী বহু বিষয়াৰ বিৰুদ্ধে তেওঁলোকে প্ৰজিকিউচন চেংচনৰ কাৰণে অনুমতি বিচাৰিছে কিন্তু সেই অনুমতি বা সেই চেংচন এতিয়ালৈকে তেওঁলোকে পোৱা নাই বা অনুমতি চৰকাৰৰ পৰা পোৱা নাই এতিয়া এই তিনিজনৰ শেহতীয়াকৈ অনুমোদন আহিলে আৰু অনুমোদন অহাৰ লগে লগে অনুমোদন পত্ৰ ইতিমধ্যে কিন্তু আদালতত জমা দিয়া হ'ল আৰু অনুমোদন পত্ৰ জমা দিয়াৰ লগতে এটা কথা ক'ব লাগিব কিন্তু এই অনুমোদন আহি পোৱাৰ এই যিটো মাজৰ যিটো টাইম ফ্ৰেম এই টাইম ফ্ৰেমটোতে ইতিমধ্যে তদন্ত কৰি SITয়ে এই তিনিওজন বিষয়াৰ বিৰুদ্ধে ৰাকেশ দাসেই হওক ইতিমধ্যে ঐশ্বৰ্য জীৱন বৰুৱাই হওক বা আনজনেই হওক আটাইকেইজনৰ বিৰুদ্ধে কিন্তু অভিযোগনামা আদালতত দাখিল কৰা হ'ল অভিযোগনামা দাখিল কৰা হ'ল যদিও গোচৰটো বাকী যিহেতু তেওঁ প্ৰজিকিউচনেই চেংচন হোৱা নাছিল গতিকে আদালতত তেওঁ ৰৈ থাকিব লগা হৈছিল তদন্ত গোটেই প্ৰক্ৰিয়াটো আদালতৰ মজিয়াত গতিকে এতিয়া আদালতে কাম আৰম্ভ কৰিব পাৰিব কাৰণ এতিয়া তেওঁলোকৰ বিৰুদ্ধে প্ৰজিকিউচন পোৱা গ'ল আৰু প্ৰজিকিউচন যিহেতু পোৱা গ'ল চেংচন হ'ল প্ৰজিকিউচন চেংচন হোৱাৰ লগে লগে আদালতত তেওঁলোকৰ বিৰুদ্ধে ইতিমধ্যে চাৰ্জশ্বীট দাখিল কৰা আছে গতিকে অভিযোগনামা দাখিল কৰাই আছে প্ৰজিকিউচন পোৱা গ'ল এতিয়া আদালতে বাকী কামখিনি ইতিমধ্যে আগবঢ়াই লৈ যাব পাৰিব লগতে এটা কথা ক'ব লাগিব SITয়ে এই তদন্তৰ যেতিয়া দায়িত্ব দিয়া হৈছিল যিকেইজন বিষয়াৰ বিৰুদ্ধে ইতিমধ্যে তেওঁলোকে প্ৰজিকিউচন বিচাৰিছিল কি কাৰণে প্ৰজিকিউচন দিওঁতে ইমান পলম হয় যিকেইজন কাৰাগাৰত কাৰাবন্দী হৈ আছে তেনে বিষয়াৰ বিৰুদ্ধে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল চৰকাৰ এখনৰ প্ৰজিকিউচন দিওঁতে ইমান বিলম্ব হোৱাৰ প্ৰয়োজন সাধাৰণতে নাথাকে কিন্তু যিহেতু নিৰ্বাচন বা অন্যান্য বিভিন্ন কাৰণত কেতিয়াবা পলম হ'ব পাৰে কিন্তু যদিহে এই প্ৰক্ৰিয়াটো সোনকাল হয় তেতিয়া এই যিটো 936/2016 গোচৰটোৰ যিটো তদন্ত প্ৰক্ৰিয়া লেহেমীয়া হোৱাৰ অভিযোগসকলে উত্থাপন কৰি আহিছে এই লেহেমীয়াটো ক'ৰবাত নহয় ক'ৰবাত কিন্তু কিছু বা কম ক্ষিপ্ৰ হ'ব বুলি আশা কৰিব পাৰি চৰকাৰেও প্ৰজিকিউচন সোনকালে দিয়ক আদালতেও বিষয়সমূহ তাৎক্ষণিকভাৱে বিবেচনা কৰক আৰু সেই বিবেচনা কৰিলে অৱশেষত কিন্তু গৈ খুব কম সময়ৰ ভিতৰত বা ঠিক একেদৰে ক'ব পৰা যায় যে ৰাইজে বিচৰাৰ দৰে যে সঠিক সময়ৰ ভিতৰত এতিয়ালৈকে 8 বছৰ উকলিল এটা গোচৰ ৰুজু হোৱাৰ আৰু এই 8 বছৰলৈকে মানুহ গ্ৰেপ্তাৰ কৰি হোৱাই নাই আৰু কাক কাক গ্ৰেপ্তাৰ কৰিবলৈ আছে তাৰো ঠিক নাই আৰু বা কিমান দিন লাগে কাৰণ 2016 চনত ৰুজু হোৱা ডিব্ৰুগড় আৰক্ষীয়ে ৰুজু কৰা গোচৰটো আজি তাৰিখত 2024 গতিকে এই যিটো দীঘলীয়া প্ৰক্ৰিয়া আৰু দীঘল হ'ব নালাগে যি হয় সোনকালে হ'ব লাগে কাৰণ ইয়াৰ পৰা বহুকেইটা পক্ষত কিন্তু হিমাশ্ৰী কিছুমান নিগেটিভ ইম্পেক্টটো নোহোৱা নহয় যেনেধৰণে যদি চাই আপুনি আৰক্ষীৰ ওপৰত ৰাইজৰ যদি আস্থাটো কমি যায় এইটো এখন সমাজৰ বাবে অতি ঋণাত্মক এটা কথা গতিকে আৰক্ষীৰ ওপৰত আস্থা কমি যাতে নাযায় তাৰ প্ৰতি এইটো অতি ক্ষিপ্ৰতৰ কৰাৰ প্ৰয়োজন আছে আদালতৰ প্ৰতি যদি আস্থা কমি যায় ৰাইজৰ তেতিয়াহ'লে এইটো এখন সমাজৰ বাবে এখন গণতান্ত্ৰিক দেশৰ বাবে অতি ভয়ংকৰ কথা গতিকে তাৎক্ষণিকভাৱে আৰক্ষীয়েও আদালতক
জমা দিয়ক আৰু আদালতেও পৰ্যাপ্ত পৰিমাণৰ সময়ৰ ভিতৰত তেওঁলোকে এই গোটেই কামখিনি যদি শেষ কৰে তেতিয়া সামগ্ৰিকভাৱে গোটেই তদন্ত প্ৰক্ৰিয়াটোৰ ওপৰত ৰাইজৰ এটা আস্থা থাকিব আৰু এই আস্থাটোৱেহে এখন সুস্থ সমাজ বা এখন সুস্থভাৱে পৰিচালিত চৰকাৰ বা এটা প্ৰশাসন ব্যৱস্থাৰ ওপৰত ৰাইজৰ আস্থা থাকিব গতিকে সেয়েহে সকলো সোনকালে হওক প্ৰজিকিউচনখিনি সোনকালে যদি আহে চি আই ডিয়ে যদি লাভ কৰে বা এছ আই টিয়ে যদি লাভ কৰে তেতিয়া তেওঁলোকে আদালতত জমা দিব পাৰিব আদালতে কাম আগবঢ়াই লৈ যাব পাৰিব গতিকে সকলো পক্ষই নিজৰ নিজৰ দায়িত্ব সঠিকভাৱে ল'লে নিশ্চয় সঠিক সময়ত এই গোচৰটো শেষ হ'ব নহ'লে পুনৰ ই আৰু হয়তো অতিৰিক্ত পাঁচ বছৰলৈ এইটো এনেদৰে পিছুৱাই গৈ থাকিব এনে এটা কথা কিন্তু ক'ব পৰা যায় হয় হয় বিমল ভূষণ মহন্ত এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ সবিশেষ তথ্যখিনি জনোৱাৰ বাবে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা